ভেণ্ডিবুলছত নালা ছেকশ্যনত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, এটা ব্ৰেকিং নিউজৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ এবাৰ আহিছোঁ। যোৱাকালি আমি ক'ভিড সংক্ৰান্তীয় এটা ভিডিঅ' বনাইছিলোঁ আৰু তাত আমি কৈছিলোঁ যে ক'ভিড আকৌ ইণ্ডিয়াত আহি আছে বুলি কিছুমান নিউজ ওলাইছে। আৰু আজি ইউনিয়ন হেল্থ মিনিষ্টাৰে তাৰেই আমাক ইংগিত দিলে। ক'ভিড B7 ভেৰিয়েণ্ট যিটো নতুন ভেৰিয়েণ্ট হয়, সেইটো ইণ্ডিয়াত আহিব বুলি অলৰেডি সাৱধানবাণী শুনাইছে। আৰু ইউনিয়ন মিনিষ্টাৰ মনসুখ ছাৰে অলৰেডি কৈছে যে ৰেণ্ডম টেষ্ট আমি অলৰেডি ষ্টাৰ্ট কৰিছোঁ। আমি কৈছিলোঁ যোৱা ভিডিঅ'টোত ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত অলৰেডি ইয়াৰ চেম্পল কালেকশ্যন ষ্টাৰ্ট হৈ গৈছে। আৰু কৈছে যে ফেষ্টিভেল ছিজন যিটো নিউ ইয়েৰ ছিজন আহি আছে, সকলোকে মাস্ক পৰিধান কৰিবলৈ পৰামৰ্শ দিছে। আৰু ক'ভিড কেছ যিহেতু গোটেই ৱৰ্ল্ডত লাহে লাহে বাঢ়িছে, ইণ্ডিয়াত এতিয়ালৈকে ইমান হোৱা নাই যদিও হোৱাৰ আগতেই সাৱধান হৈ থকাটো উচিত। আৰু ইয়াৰ ইংগিত অলৰেডি ইউনিয়ন হেল্থ মিনিষ্টাৰ ছাৰে কৈছে। গতিকে ইয়াৰ এফেক্ট লাহে লাহে আমাৰ আজি ষ্টক মাৰ্কেটত আমি পোৱা দেখা পাইছোঁ। সেইকাৰণেই ষ্টক মাৰ্কেট আজিও পেজ হৈছে, যোৱাকালিও হৈছিল। আৰু আজি কেবিনেটত পাৰ্লিয়ামেণ্টত হেল্থ মিনিষ্টাৰে কৈছে যে এতিয়ালৈকে কোনো ডিচিশ্যন লোৱা নাই, যিবোৰ চাইনাৰ পৰা ফ্লাইট ইণ্ডিয়ালৈকে আহিব আৰু ইণ্ডিয়াৰ পৰা যাব, এতিয়ালৈকে একো বন্ধ কৰা নাই। কিন্তু যদি এনেকুৱা হৈ থাকে নিশ্চয় তাতো বেণ্ড আহিব। গতিকে যদি এনেকৈ ক'ভিড আকৌ আগৰ নিচিনা হয়, তেতিয়াহ'লে লং টাৰ্মত ষ্টক মাৰ্কেটত এফেক্ট নপৰিলেও শ্বৰ্ট টাৰ্মত নিশ্চয় পৰিব। আৰু ইয়াৰে কাৰণত আজি ষ্টক মাৰ্কেট আপোনালোকে দেখিছে এতিয়া বহুত ডাউনত ট্ৰেড হৈ আছে। গতিকে আপোনালোকে অকণমান সাৱধানে ভাল ষ্টকত ইনভেষ্ট কৰিব। যিবোৰ গ্ৰ'থ ষ্টক অলৰেডি বহুত ওপৰত আছে সেইবোৰত ইনভেষ্ট নকৰিব। ধন্যবাদ।